Hello beautiful people, welcome to my channel. মই মনস্মিতা কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে। আজি মই আপোনালোকৰ লগত শেয়াৰ কৰি কেকৰ ৰেচিপি আৰু এই ৰেচিপিটো বহুতেই ইজি হয়। লকডাউনত যেটো কিছুমানৰ বাৰ্থডে থাকে বা কিবা কিবি এনেকুৱা হৈ থাকে আৰু তেওঁলোকে কেক ঘৰতে বনায় আৰু তেওঁলোকে কেক অৰ্ডাৰ কৰিব নোৱাৰে ঘৰতে বনাব লাগে সেই কাৰণে ভাবিলো আজি আপোনালোকৰ লগত অতি সহজতে কেনেকৈ কেক বনাব পাৰিব। আৰু এই কেকটো বনাবৰ কাৰণে বহুত বেছি ইনগ্ৰেডিয়েন্টস নালাগে আপোনালোকক লাগিব ময়দা আৰু এটা কণী আৰু অকণমান কিবা কিবি লাগিব আৰু এই দুটাই মেইন বস্তু কণী এটা হলে হ'ব আৰু ময়দাখিনি চালি লোৱা হ'ব লাগিব। যদি মোৰ ৰেচিপিবোৰ আপোনালোকে চাই তেতিয়াহলে তো গম পাবই নিশ্চয় মই বহুত টান ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ নকৰো কাৰণ মই নিজে নাজানো কেনেকৈ শ্বেয়াৰ কৰিম হয় নাই। মই যিবোৰ ৰেচিপি শ্বেয়াৰ কৰো বহুত ইজি আৰু আপোনালোক সকলোৱে ট্ৰাই কৰিব পাৰিব। সকলোৱে মানে স্কুল যোৱা ল'ৰা ছোৱালীও বনাব পাৰে তাৰ পাছত আৰু মাসকলে স্কুল যোৱা ল'ৰা ছোৱালীসকলক টিফিন বনাই দিব পাৰে। বহুত সোনকালে হোৱা ৰেচিপি বিলাকে শ্বেয়াৰ কৰোঁ। যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে আই বটম কোনফালে হ'ব এইফালে মানে আই বটমত দি দিম আপোনালোকে চাব পাৰিব নহ'লে ভিডিঅ'ৰ তলত ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাব। আৰু আপোনালোকে ভাবিছে চাগে মই ক'ত আছোঁ। মই আছোঁ অকণমান ঘৰৰ পৰা ওলাই আহিছোঁ ৰাস্তাৰ ফালে বহুত গৰম যিহেতু আৰু এই ভিডিঅ'টো মই কৰি আছোঁ এতিয়া বাজিছে চাই লওঁ মোবাইলতে 3টা বাজিবই আৰু বহুত গৰম যিহেতু দুপৰীয়াৰ পৰা ৰেচিপিবোৰ বনাব নোৱাৰি অকণমান সন্ধিয়া হ'লে মানে বনাই ভাল লাগে মানে বহুত গৰম কাৰণে। আৰু আহক বেছি কথা কৈ নাথাকোঁ ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ চাই থাকিব। ভিডিঅ'ৰ শেষত দিওঁ নে ফাৰ্ষ্টত দিওঁ মানে আপোনালোকে জানেই চাগে যদি মোৰ ভিডিঅ'বোৰ আমাৰ চেনেলত কভাৰ ডেন্স কৰি আছে যেনে টিকলিছ ছোৱালীয়ে আৰু দেখিছে বহুত সৰু ছোৱালী আৰু সৰু ছোৱালীৰ কাৰণে ভিডিঅ' কৰি বহুত ভাল লাগে মানে বহুত জমনি কিছুমান হয়। মই বিহাইণ্ড দ্য চিন এটা ভিডিঅ' বনাম বুলি ভাবি কিনে ভিডিঅ' কৰিছিলোঁ আৰু তেনেকুৱা ভিডিঅ' বনাব নহ'ল সেইকাৰণে ভাবিছোঁ এই ভিডিঅ'টোৰ লাষ্টত আপোনালোকক সেইখিনি দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। প্ৰথমতে দিম কেকৰ ৰেচিপিটো তাৰ পাছত দিম সেই ভিডিঅ'টো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব। তেতিয়াহ'লে আহকচোন এতিয়া দেৰি নকৰি বনোৱা ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া ৰাস্তাৰ পৰা আৰম্ভ কৰিলে নহ'ব মই ঘৰলৈ যাব লাগিব। ইয়াত বহি লৈছিলোঁ ব'লক এতিয়া ঘৰলৈ যাওঁ আৰু ঘৰত লগ পাই আছোঁ আপোনালোকক। বহুত ধুনীয়া বতাহ দি আছে সেইকাৰণে আহিছিলোঁ। ইমান ধুনীয়া পৰিৱেশ। কেক বনাবৰ কাৰণে আমি লৈছোঁ এই বাতিটোৰে এবাতি ময়দা আৰু লৈছোঁ এয়া চেনি ময়দাতকৈ অলপ কম এয়া ৰিফাইন 2 চামুচ নেমুৰ ৰস 2 চামুচে হ'ব অলপ কম আছে। তাৰপাছত নিমখ অকণমান বেছি লোৱা নাই এটা কণী আৰু লৈছোঁ বেকিং পাউডাৰ আৰু চাহ খোৱা কাপেৰে 1 কাপ গাখীৰ। এতিয়া আমি কণীটো ভালদৰে ফেটি ল'ব লাগিব আৰু কণীটো মই ভাঙিব নোৱাৰিম তাৰ বাবে মই মাক মাতিব লাগিব। অ' মা মাক মাতাৰ কাৰণে আপোনালোকে নাভাবিব যে মই কণী ভাঙিব নাজানো। মই কণী ভাঙিব জানো কিন্তু এনেকৈ মাজত নহয় ছাইডত জানো। এতিয়া বাৰু এইবোৰ বাদ এতিয়া কণীটো ভালদৰে এনেকৈ ফেটি ল'ব লাগিব। মই চামুচেৰে ফেটি লৈছোঁ এনেকৈ অলপ সময় ফেটিব লাগিব। তাৰ পাছত গোটেইখিনি চেনি ইয়াত দি দিম। চেনিখিনি আগতে গুড়ি কৰি লোৱা চেনি নহয় এনেকৈ চেনিখিনিও অলপ সময় ভালদৰে ফেটি ল'ব লাগিব মানে কণীখিনিৰ লগত একেলগে দেখুৱাইছোঁ আপোনালোকে গম পাবই নিশ্চয়। তাৰ পাছত এটা পাত্ৰ লৈছোঁ আৰু ইয়াত এই ময়দাখিনি দি দিছোঁ আৰু ময়দাখিনি মই চালি লৈছোঁ। তাৰ পাছত বেকিং পাউডাৰ দিম 1 চামুচ আৰু অকণমান দি দিম। এতিয়া এইখিনি এনেকৈ মিক্স কৰি এনেকৈ বেকিং পাউডাৰখিনি অলপ সময় মিক্স কৰি ল'লোঁ। তাৰ পাছত ইয়াত দি দিছোঁ নিমখখিনি। তাৰ পাছত এই মিশ্ৰণটো আকৌ এবাৰ ভালদৰে লৰাই ল'লোঁ
তাৰ পিছত ইয়াৰে 4 চামুচ মান দি আকৌ লৰাই লম একেবাৰতে গুটেইখিনি দি নিদিও মানে অকমানকে দি কিনে লৰাই লম আকৌ 4 চামুচ দি কিনে এইখিনি মিক্স কৰি লম এতিয়া ৰৈ যোৱা গুটেইখিনি দি আকৌ ভালদৰে মিক্স কৰি লম একেবাৰতে গুটেইখিনি ময়দা দিব নালাগে তেনেকুৱা কৰিলে কেকটো ফুলাত অলপ প্ৰবলেম হয় এতিয়া এই মিশ্ৰণটো অলপ গোটা হৈছে দেখিছে এতিয়া ইয়াত অকণমান গাখীৰ দি আকৌ এনেকে মিক্স কৰিম একেবাৰতে গুটেইখিনি গাখীৰ দিয়া নাই আকৌ অকণমান দি দিছো এতিয়া আকৌ অলপ গাখীৰ দি দিম এতিয়া এইখিনি হৈ গৈছে তাৰ পাছত ইয়াত মই ৰিফাইনখিনি দিব পাহৰি গৈছিলো এতিয়া ৰিফাইনখিনি দি দিলো ইয়াত পিছত দিলেও কোনো কথা নাই এতিয়া এনেকুৱা পাত্ৰ এটাত মই তেল লগাই লৈছো তাৰ পাছত অকণমান ময়দা দি দেখুৱাৰ দৰে এনেকে লৈ লম গোটেই পাত্ৰটোতে তাৰ পাছত এই মিশ্ৰণটো আকৌ এবাৰ লৰাই কিনে ইয়াত দি দিলো গোটেইখিনি দি দিছো অকমান ৰৈ গৈছিল এইখিনি ৰুকি বাকি ভালদৰে দি দিম এনে অপচয় নকৰো আৰু তাৰ পাছত এনেকে অকণমান দি মানে এইটো কি বুলি কয় তাৰ পাছত এয়া নিমখ কুকাৰটো দি দিছো এই নিমখখিনি 3বাৰ মান ব্যৱহাৰ কৰিছো কেক বনাওতে আৰু নতুন নিমখ অকণমান দি দিলো তাৰ পাছত ষ্টেন এটা দি দিছো তাৰ পাছত এইখিনি ইয়াত দি দিলো মই নিমখখিনি গৰম কৰি লোৱা নাই কাৰণ ভয় লাগে নিমখখিনি গৰম হোৱাৰ পিছত এইটো দিবৰ কাৰণে আৰু কুকাৰৰ ঢাকনখনৰ এই দুটা খুলি লৈছো হুইচেল আৰু লবৰডাল এনেকে অলপ সময় থকাৰ পিছত মানে 15 মিনিট মান সময়ৰ পিছত মই কেকটো এনেকে চাইছো কেকটো সিজা নাই আকৌ 5 মিনিট সময় ৰাখি দিছো এতিয়াও আৰু অকণমান সময় সিজিব বাকি আছে 2 মিনিট মান সময় ৰাখি দিছো আৰু এতিয়া আকৌ চাম এতিয়া হৈ গৈছে আৰু এনেকে অলপ সময় ৰাখি দিছো ঠাণ্ডা হ'বৰ কাৰণে তাৰ পাছত কাপোৰ এখনেৰে নমাই লৈছো আৰু কেকটো যদি তাত লাগি আছে লাগি নাথাকিবৰ কাৰণে মানে এনেকে অকণমান কি বুলি কম এনেকে দিছো আৰু দেখুৱাৰ দৰে তাৰ পাছত এয়া নমাই ললো এতিয়া হৈ গ'ল কেক ৰেডি দেখিছে কিমান ইজি হয় আৰু ধুনীয়াকৈ হৈ গ'ল কম সময়ৰ ভিতৰতে বহুত সময়ৰ প্ৰয়োজন নহয় আধা ঘণ্টামান সময় লাগি গৈছে আৰু কেকটো বনাওতে আৰু এইখিনি অলপ ফাটাৰ দৰে হৈছে কাৰণ আমাৰ বেকিং পাউডাৰটো অলপ বেছি হৈছে বেকিং পাউডাৰটো অকণমান যদি কমকৈ দিলোহেঁতেন মানে কেকটো নাফাটিলে হয় ফাটিলেও কোনো কথা নাই এতিয়া আমি সকলোৱে মিলি জুলি কেকটো খাবৰ কাৰণে লৈ আহিলো বহা ৰুমলৈ বহুত ৰ'দ তুমি নাযাবা মানুহটো চাব কি মানুহ মানুহ কলা হয় না বগা হয়তো তুমি মানুহটো বগা হবা ৰ'দটো সিফালে আছে এইটো আমাৰ বদমাছ ধুন বোকা খোদালি আছে আজিও আমি ধুনৰ কভাৰ ডেন্সৰ কাৰণে আহিছো আমাৰ বহুত ভাগৰ লাগিছে ভাগৰ লাগি অৱস্থা বেয়া হৈ গৈছে আৰু আমি খাম এতিয়া টিফিন কল আৰু আছে টিফিন দিব ধুন
আৰু ধুনীয়া নতুনকৈ কৰি আছে আপোনালোকে ফুলবোৰ দেখুৱাই দিব আৰু আকোৱালি ল'ব ধুনীয়া ডেন্সবিলাক মই বহুত আশা কৰিছো কি আপোনালোকে লাইক শ্বেয়াৰ লগতে সাবস্ক্ৰাইব কৰিব আৰু যদি ভুল হয় কমেন্টত জনাব এয়া সন্ধিয়া হৈ আহিছে জোন ওলাইছে আৰু আমাৰ শেষ হৈ আহিছে কিবা